নমস্কাৰ মই উৎপল মূল্যবৃদ্ধি কি কেনেকৈ হয় মূল্যবৃদ্ধি বতৰৰ দুখ ভগৱানৰ ইচ্ছা নে চৰকাৰৰ বাবে দিনে দিনে অধিকাৰত আপুনি মই কিয় অধিক দামত ক্ৰয় কৰি থাকিবলগীয়া হৈছে বয় বস্তু চাওক দি ক্ৰছ কাৰেণ্ট এক্সপ্লেইন বতৰৰ বাবে দাম বৃদ্ধি হয় বুলি কিছুদিন পূৰ্বে এক মন্তব্য কৰিছিল দেশৰ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাম বৃদ্ধিৰ বাবে কেতিয়াবা যদি জগৰীয়া চন্দ্ৰ সূৰ্য কেতিয়াবা জগৰীয়া বায়ু পানী গৰম ঠাণ্ডা কিন্তু কেতিয়াও দাম বৃদ্ধিৰ বাবে নিজৰ দায়িত্ব স্বীকাৰ নকৰে চৰকাৰে কিন্তু দাম বৃদ্ধিৰ বাবে কেৱল আৰু কেৱল জগৰীয়া চৰকাৰ অৰ্থনীতিৰ সূত্ৰ অনুসৰি যদিও যোগান আৰু চাহিদাই মূল্যবৃদ্ধিত প্ৰভাৱ পেলায় বৰ্তমানলৈকে কিন্তু মূল্যবৃদ্ধি সম্পৰ্কত তেনে কোনো মন্তব্য চৰকাৰৰ ঘৰৰ পৰা অহা নাই তেন্তে কিয় হৈছে বয়বস্তুৰ ইমান জুই চাই দাম এই মুহূৰ্তত দাম বৃদ্ধিৰ একমাত্ৰ কাৰণ হ'ল চিণ্ডিকেট টুল টেক্স আৰু পেট্ৰল ডিজেলৰ দাম বৃদ্ধি চিণ্ডিকেটৰ বাবে আমি কেনেকৈ ব্ৰইলাৰৰ মাংস অধিক দামত খাব লগা হৈছে চাওক এটা সৰু উদাহৰণ সঘনাই বাতৰিত প্ৰকাশিত এটা বিষয় হ'ল চিণ্ডিকেট শ্ৰীৰামপুৰৰ গেটেৰে নিতৌ অসমত সোমাই শ শ ব্ৰইলাৰ ভৰ্তি গাড়ী ইয়াৰে প্ৰতিখন ব্ৰইলাৰ ভৰ্তি গাড়ীয়ে চিণ্ডিকেটৰ নামত ভৰিব লাগে বৃহৎ পৰিমাণৰ টকা বিভিন্ন সংবাদ মাধ্যমত প্ৰকাশিত বাতৰি অনুসৰি এখন ব্ৰইলাৰ ভৰ্তি গাড়ীয়ে চিণ্ডিকেটৰ নামত ভৰিব লাগে প্ৰায় 70,000 টকা তেনেহ'লে এখন ব্ৰইলাৰ ভৰ্তি গাড়ীয়ে যদি 70,000 টকা চিণ্ডিকেটৰ নামত ভৰিব লাগে তেন্তে কিমান বৃদ্ধি হয় ব্ৰইলাৰৰ দাম 70,000 টকা চিণ্ডিকেটৰ নামত খৰচ নহ'লে কিমান দামত মানুহে ক্ৰয় কৰিব পাৰিলেহেঁতেন ব্ৰইলাৰৰ মাংস এখন বলেৰো পিকআপ ভানত গোটা ব্ৰইলাৰ ধৰে প্ৰায় 1600 কুইণ্টল অৰ্থাৎ 1600 কেজি বৰ্তমান বজাৰত 1 কিলো ব্ৰইলাৰ মাংসৰ দাম হ'ল 320 টকা গোটা ব্ৰইলাৰৰ হিচাপত নগৈ আমি যদি কটা মাংসৰ হিচাপত ধৰোঁ তেনেহ'লে 320 টকাকৈ 1600 কুইণ্টল ব্ৰইলাৰৰ দাম হ'ব 512,000 টকা এতিয়া চিণ্ডিকেটৰ নামত যদি 70,000 টকা ভৰিব লাগে তেন্তে প্ৰতি কিলোত পৰে প্ৰায় 43 টকাকৈ অৰ্থাৎ চিণ্ডিকেটৰ বাবে মানুহে প্ৰতি কিলো ব্ৰইলাৰত ভৰিব লাগে অতিৰিক্ত 43 টকা যদি এই চিণ্ডিকেট নাথাকিলেহেঁতেন তেন্তে প্ৰতি কিলো ব্ৰইলাৰৰ মাংস মানুহে খাব পাৰিলেহেঁতেন 276 টকাকৈ কিন্তু এই চিণ্ডিকেটৰ ধন যায় কাৰ পকেটলৈ বিভিন্ন সময়ত সংবাদ মাধ্যমত প্ৰকাশিত বাতৰি অনুসৰি এই চিণ্ডিকেটৰ সৈতে জড়িত শাসক দলৰে কোনো কোনো ব্যক্তি বিজেপিৰ প্ৰাক্তন বিধায়ক শিলাদিত্য দেৱেও অভিযোগ উত্থাপন কৰিছিল যে দিছপুৰৰে এজন মোনা লোৱা নেতা জড়িত চিণ্ডিকেটৰ সৈতে চৰকাৰ প্ৰশাসনৰ নাকৰ তলতে চলি আছে নিতৌ এই বৃহৎ চিণ্ডিকেট কেৱল ইমানেই নহয় ইয়াত সংযোগ হয় অতিৰিক্ত টুল টেক্স আৰু পেট্ৰল ডিজেলৰ মূল্য শ্ৰীৰামপুৰৰ পৰা গুৱাহাটীৰ দূৰত্ব প্ৰায় 2600 কিলোমিটাৰ ব্ৰইলাৰ কঢ়িওৱা এখন গাড়ীয়ে প্ৰতি লিটাৰ ডিজেলত যদি 14 কিলোমিটাৰ অতিক্ৰম কৰে তেন্তে 2600 কিলোমিটাৰ অতিক্ৰম কৰিবলৈ ডিজেলৰ প্ৰয়োজন হ'ব 185 লিটাৰ 185 লিটাৰ ডিজেলৰ মূল্য হ'ল 89 টকাকৈ 16,528 টকা এতিয়া আন্তঃৰাষ্ট্ৰীয় বজাৰত খাৰুৱা তেলৰ মূল্য হ'ল প্ৰতি বেৰেলত 71.35 ডলাৰ অৰ্থাৎ ভাৰতীয় মূল্যত 5,882.80 টকা অৰ্থাৎ আন্তঃৰাষ্ট্ৰীয় বজাৰৰ তুলনাত আজিৰ দিনটোত ভাৰতত খাৰুৱা তেলৰ মূল্য হ'ল 37 টকা নৰেন্দ্ৰ মোদী দেশৰ প্ৰধানমন্ত্ৰীৰ আসনত অধিষ্ঠিত হোৱাৰ সময়ত 2014 চনত প্ৰতি বেৰেল খাৰুৱা তেলৰ মূল্য আছিল 107 ডলাৰ তেতিয়া ভাৰতত প্ৰতি লিটাৰ ডিজেলৰ মূল্য আছিল 50-60 টকাৰ ভিতৰত কিন্তু বৰ্তমান যিটো সময়ত আন্তঃৰাষ্ট্ৰীয় বজাৰত খাৰুৱা তেলৰ মূল্যৰ প্ৰতি বেৰেলত 71 ডলাৰ সেইটো সময়ত ভাৰতত ডিজেলৰ মূল্য প্ৰায় 90 টকা অৰ্থাৎ আন্তঃৰাষ্ট্ৰীয় বজাৰত খাৰুৱা তেলৰ মূল্য যেতিয়া অধিক আছিল তেতিয়া ভাৰতত পেট্ৰল ডিজেলৰ মূল্য আছিল কম আৰু আন্তঃৰাষ্ট্ৰীয় বজাৰত খাৰুৱা তেলৰ মূল্য হ্ৰাস পোৱাৰ পাছতো ভাৰতত হ্ৰাস পোৱা নাই পেট্ৰল ডিজেলৰ মূল্য অৰ্থাৎ চৰকাৰে ইচ্ছা কৰিলে দাম হ্ৰাস কৰিব পাৰে পেট্ৰল ডিজেলৰ মূল্য আন্তঃৰাষ্ট্ৰীয় বজাৰৰ তুলনাত ভাৰতত যদি প্ৰতি লিটাৰ ডিজেলত 37 টকা হয় তেন্তে প্ৰতি কিলো ব্ৰইলাৰ আপুনি লাভ কৰিব আৰু 37 টকা কমকৈ অৰ্থাৎ প্ৰতি কিলো ব্ৰইলাৰ আপুনি লাভ কৰিলেহেঁতেন 239 টকাকৈ কেৱল ইমানেই নহয় শ্ৰীৰামপুৰৰ পৰা গুৱাহাটীলৈ এখন ব্ৰইলাৰ ভৰ্তি গাড়ীয়ে অতিক্ৰম কৰিব লাগে 3খনকৈ টুলগেট শ্ৰীৰামপুৰ পাটগাঁও মদনপুৰ টুলগেটত ভৰিব লাগে 1 বৃহৎ পৰিমাণৰ টকা এই টকাও যদি ভৰিব নালাগিলেহেঁতেন তেনেহ'লে আপুনি 1 কিলো ব্ৰইলাৰ মাংস কিমান টকাত ক্ৰয় কৰিব পাৰিলেহেঁতেন ভাবি চাওক কেৱল ব্ৰইলাৰৰ ক্ষেত্ৰতে নহয় গাহৰি শাক পাচলি বা অন্যান্য বয়বস্তুৰ ক্ষেত্ৰতো একেই কথা গতিকে মূল্যবৃদ্ধি কিয় হয় আৰু ইয়াৰ বাবে কোন জগৰীয়া ভাবি চাওক